তেজে পিয়া সপোনে এন্ধারে পোহরে নে জানে ন পড়ে দিন লিপি আধরুয়া মরমে নুশুনে নুবুজে ও বুঝে কাহিনী শ্রুত লিপি রঙা মদা তেজে বই বই হাহে কান্দে অলকানন্দা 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 ওয়ে থাকা অলকানন্দা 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 তই যে আহি এইখিনি পালিহি তই প্ৰয়োজনীয় সকলোখিনি বস্তু ভৰাই লৈছনে নাই লৈছো চা অকলে যোৱা কথা গতিকে সাৱধানে যাবি আৰু হ'ব খিৰিকিৰে হাত মোৰ নুলিয়াওঁ অচিনাকি মানুহে কিবা খাব দিলে নাখাওঁ আৰু নিজৰ বেগটো নিজৰ লগত ৰাখিম হ'ব আপুনি দাদাৰ লগত সুখীনে হঠাৎ এইটো প্ৰশ্ন কিয় কৰিলা তুমি মই মানুহজনী ষ্ট্ৰেইট ফৰৱাৰ্ড চিন্তাবোৰো চিধা আৰু কথা বতৰাবোৰো কিয় জানো মোৰ জানিবলৈ মন গ'ল সেইবাবেই সুধিলোঁ অৱশ্যে এইটো আপোনাৰ ব্যক্তিগত কথা আপুনি মোক উত্তৰ নিদিলেও মই আপোনাক বেয়া নাপাওঁ অৰ্জুন তোৰ লগত মোৰ কথা আছে অঁ কোৱা মা তই আজিলৈকে নিজৰ পত্নীক কণ্ট্ৰল কৰিব নোৱাৰিলি বৰুণৰ পৰা শিকি ল'বি পত্নীক কেনেকৈ কণ্ট্ৰলত ৰাখিব লাগে মা তুমি কি ক'ব বিচাৰিছা চিধা চিধিকে কোৱা অ' বোৱাৰী পূৰ্ণমক দেখোন ঘৰত দেখা নাই তাই কেনিবা ওলাই গৈছে অ' মা তাই কিবা কামত বাহিৰলৈ গৈছে বাহিৰলৈ গৈছে মোক নসোধাকৈ আপোনাৰ কিবা কাম আছিল নেকি মা নাই একো নাই ইমানে যদি চাকৰি কৰাৰ ইচ্ছা আছিলে সংসাৰত সোমাবই নালাগিছিলে আপুনি নিশ্চয় মোৰ কথাই কৈছে মা অঁ তোমাৰ কথাই কৈছোঁ মই বাৰে বাৰে মানা কৰাৰ পাছতো তুমি চাকৰি কৰাৰ কথা কেনেকৈ ভাবিব পাৰিলা এইখন ঘৰত যদি তোমাৰ থাকিবলৈ মন আছে তেনেহ'লে মোৰ মতে চলিব লাগিব আৰু নচলিলে নচলিলে কি কৰিব নচলিলে এইখন ঘৰৰ পৰা বাহিৰ হৈ যাব লাগিব মনে মনে থাকাচোন অযথা কথাবিলাকত লাগি থাকি ঘৰখনত কিয় অশান্তি সৃষ্টি কৰি থাকা বোৱাৰী তুমি ভিতৰলৈ যোৱা আপোনাৰ বাবে ইহঁত এনেকৈ মূৰৰ ওপৰত উঠিছে এদিন কি হয় চাব এই ঘৰখনত একেবিলাক অশান্তি আকৌ আৰম্ভ হৈছে যিমান বুজালেও এওঁ বুজি নাপায় লাভ নাই বিৰক্তি লাগিছে দেখিলা দাদাৰ এয়াই ব্যস্ততা এইবোৰ ব্যস্ততাৰ বাবেই দাদা ৰাতি ৰাতি ঘৰলৈ আহিব নোৱাৰে হৈছে এতিয়া বিশ্বাস হৈছে নহয় এইবোৰ কথা বৈ গম পালে কি হ'ব কিনো হ'ব বাইদেৱে দুখ পাব বৌক এইবোৰ কথা কেনেকৈ জনাবা মোৰ বোধেৰে তুমি এইবোৰ কথা বৌক জনাব নালাগে কিন্তু দাদাই এনেদৰে তেওঁক ঠগি থকাটো মোৰ একেবাৰে ভাল লগা নাই আৰু সঁচা কথা কিমান দিন লুকাই থাকিব এদিন নহয় এদিনটো গম পাবই সময় আহিলে দেখা যাব তুমি এতিয়া এইবোৰ কথা কাকো নক'বা নহ'লে ঘৰৰ সকলোৱে তোমাকহে বেয়া পাব কিন্তু কোনো কথা নাই মই যি কৈছোঁ সেইটো শুনা আৰে নন্দিনী তই কেনেকুৱা লাগিছে ছাৰপ্ৰাইজ
মা কেনে আছে আর তয় এনে কই অকলে মই তে হৰু হৈ ঠকা নাই নহয় আর মার খবর ভাল ইয়াতে কথা পাতিবি নে ভিতৰলে লৈ যাবি বল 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 মই কিন্তু কৈ দিছো পুনম আৰু অর্জুনে যদি মোৰ কথা নুশুনে তেনেহলে এইখন ঘৰৰ পা হিহতে আকৌ উলাই যাব লাগিব তোমাৰ যদি হেইটোৱে কৰিবলে মন আছে তেতিয়া হেতক ফোন কৰি মাতি আনিছিল কিয় ইমান দিন বাহিৰত থাকি ভাল হৈছে বুলি ভাবিছিলো কিন্তু পুনমৰ আকৰগু স্বভাৱটো তাই নেৰিলে আৰু জুন জেনেকে থাকে তেনেকে থাকিব লিয়া তোমাৰটো একো লোকসান হোৱা নাই ঘৰখন কেনেকে ধৰি ৰাখিব লাগে হেতু কথা চিন্তা কৰাতকে তুমি ঘৰখন কেনেকে ভাঙিব পাৰি হেতুহে চিন্তা কৰি আছা নহব আৰু তোমাৰ পৰা কেনেকুৱা লাগিছে বা মায়ে তোৰ কাৰণে গিফ্ট আনিব দিছিলে সেইকাৰণে এইটো লৈ আহিলো কাৰণ মই জানো তই গান শুনি খুব ভাল পাৱ তোক যে কেনেকৈ ধন্যবাদ দিম এই বস্তুটোৰ প্ৰয়োজন বহু দিনৰ পৰাই হৈ আছিলে বা তই এবাৰ নাচি দে না মোৰ যে তোৰ নাচ চাব বিৰাট মন গৈ আছে ৰচোন তই আহিছহে আগতে খোৱা বোৱা কৰিল তাৰপিছত দেখা যাব অ মা দেউতাক তই অহা খবৰ দিয়াই নাই নহয় তই ফ্ৰেছ হৈ ল মই তোৰ খোৱা লোৱাৰ ব্যৱস্থা কৰি আহোঁ এইটো ৰাখচোন দেউতা বোৱাৰী কোৱা কি হৈছে আপোনাৰ আপুনি ইমান চিন্তিত হৈ আছে যে তেনেকুৱা একো বিশেষ সমস্যা হোৱা নাই কিন্তু এই ঘৰখনত চলি থকা কাজিয়াবিলাকৰ কথা ভাবিছো ইমান অশান্তিৰ মাজত বাৰু মানুহ থাকিব পাৰে নেকি এইবোৰ ভাবি জানো কিবা লাভ আছে দেউতা সময়ত সকলোবোৰ নিজে নিজে ঠিক হৈ যাব মায়ে যেনেকৈহে ইফালে সিফালে ফুটি যোৱাকৈ কথা কয় নহয় ধৈৰ্য সহ্যৰ সীমাই পাৰ হৈ যায় এতিয়া আমি ধৈৰ্য আৰু সহ্য কৰা বাহিৰে আমাৰ হাতত আন একো উপায় নাই মানুহজনীৰ পৰা উপায় নোহোৱা হ'ল আৰু একো বুজাই লাভ নোহোৱা হৈছে এখন কাণেদি সোমাই এখন কাণেদি ওলাই যায় অশান্তিৰ সৃষ্টি কৰিছে দেউতা দেউতা বোৱাৰী কোৱা কি হৈছে আপোনাৰ আপুনি ইমান চিন্তিত হৈ আছে যে তেনেকুৱা একো বিশেষ সমস্যা হোৱা নাই কিন্তু এই ঘৰখনত চলি থকা কাজিয়াবিলাকৰ কথা ভাবিছো ইমান অশান্তিৰ মাজত বাৰু মানুহ থাকিব পাৰে নেকি এইবোৰ ভাবি জানো কিবা লাভ আছে দেউতা সময়ত সকলোবোৰ নিজে নিজে ঠিক হৈ যাব অ হেৰি নহয় দেউতা নন্দিনী আহিছে নন্দিনী আহিছে নেকি কেতিয়া আহিলে আজি অলপ আগত ভালেই হ'ল দিয়া তোমাৰ লগ এটা হ'ব মই তাইৰ বাবে খোৱা বোৱাৰ ব্যৱস্থা কৰি আহোঁ হ'ব যোৱা হেল্ল' প্ৰাঞ্জল ক এই নন্দিনীয়ে ফোন কৰিছিল তোক অকলে এৰি থৈ যাব লগা হোৱাৰ বাবে তাইৰ চিন্তা হৈছিল কিবা সমস্যা হ'লে বা তোৰ যদি কিবা গা বেয়া লাগে তেনেহ'লে মোলৈ ফোন নকৰাকৈ নাথাকিবি নাই অ' মই ঠিকে আছোঁ তহঁতে মিছাকৈ ইমান চিন্তা কৰিছ আৰু মোৰ কিবা অসুবিধা হ'লে মই লগে লগে ফোন কৰিম নহয় এই তহঁত ভালে আছ নহয় ভালে আছো এটা কাম কৰিবিচোন সময় পালে দুইটা এদিন আহিবি হ'ব দে তয়ো নিজৰ যত্ন ল'বি ৰাখিছোঁ এই ছোৱালীজনীৰো যে মোক লৈ কিমান চিন্তা অ'বা তোৰ শাহুমা ইমান ঠিক নহয় নেকি
মানে অথনি পুনমবাৰ লগত যেনেকুৱা ব্যৱহাৰ কৰা দেখিলোঁ সেইকাৰণে সুধিলোঁ। তোৰ লগতো নিশ্চয় এনেকুৱা ব্যৱহাৰ নকৰাকৈ থকা নাই। মোৰ শপত বা, সঁচা কথা ক। সঁচা কথা ক'বলৈ গ'লে ময়ে চাগে ঘৰখনক সুখী কৰিব পৰা নাই। এটি সন্তান পাবলৈ সকলোৱে আশা কৰি আছিল, কিন্তু সেই আশাও মই পূৰণ কৰিব নোৱাৰিলোঁ। বা, সন্তান এটা জন্ম দিলেহে মাতৃ হ'ব পাৰে নেকি? তহঁতি সন্তান এটা তুলি ল, তুলি লোৱা সন্তানটো কি তহঁতৰ নহয়? তোৰ আৰু মোৰ দৰে সকলোবোৰৰ একেই চিন্তা হোৱা হ'লে ভালেই আছিল। মা পুৰণি চিন্তাধাৰাৰ মানুহ। তাৰমানে সেই এক্সিডেণ্টটোৰ পৰা তোৰ শাহুমায়ে তোক কথা শুনাই থাকে ন? তেনেকুৱা একো নহয়। গৰ্ভত পালিত সন্তানটি মই যিদৰে হেৰুৱাই দুখ কৰিছোঁ, তেনেদৰে মা আৰু দেউতায়ো বহুত দুখ পাইছে। এইবোৰ বাদ দে। তই কৈছিলি নহয় মোক নাচিবলৈ, এতিয়া নাচিম। মায়ে আকৌ সেই একেবোৰ নাটকেই আৰম্ভ কৰিছে। সেইকাৰণে মই আহিব বিচৰা নাছিলোঁ, তুমিহে জোৰ দিছিলা। এতিয়া চোৱা, মই চাকৰি কৰিম বুলি কোৱাৰ পৰা মায়ে কেনেকৈ অশান্তি দি আছে। মায়ে যে আকৌ এইবোৰ নাটক আৰম্ভ কৰিব মইতো ভবাই নাছিলোঁ। এনেকৈ কিন্তু মই আৰু এখন ঘৰত থাকিব নোৱাৰোঁ দেই। মায়ে অলৰেডি মোক এখন ঘৰৰ পৰা যাবলৈ ভাবুকি দিছে। ৰ'বাচোন, আমি আহিছোঁহে মাত্ৰ, ক'তো একো এটা এষ্টাব্লিছ নোহোৱাকৈ ক'ত কেনেকৈ থকা ব্যৱস্থা কৰিবা? অলপ ধৈৰ্য ধৰাচোন। মায়ে যেনেকৈ সেই ইফালে সিফালে ফুটি যোৱাকৈ কথা কয় নহয়, ধৈৰ্য সহ্যৰ সীমাই পাৰ হৈ যায়। এতিয়া আমি ধৈৰ্য আৰু সহ্য কৰা বাহিৰে আমাৰ হাতত আন একো উপায় নাই। তুমি মাক একো কিয় ক'ব নোৱাৰা? কি ক'ম, কোৱা, কি বুজাম? যিবিলাক মানুহক বুজালে একো লাভ নহয়, তেন্তে বুজাই কি লাভ? আৰু মায়ে নিজৰ কথাটোকে আকুৰগুজ হৈ লাগি থাকে, তুমি দেখোন মাক ভালকৈ জানাই। এইবাৰ কিন্তু ঘৰৰ পৰা ওলাই যাব লগা হ'লে মই মৌন হৈ ওলাই নাযাওঁ, ভালদৰে শুনাই বুজাই থৈ ওলাই যাম। আৰু আকৌ যদি এইখন ঘৰৰ পৰা মাৰ কাৰণেই ওলাই যাব লাগে, ভৱিষ্যতে কিন্তু কেতিয়াও ঘূৰি নিদিওঁ, এতিয়াই কৈ থৈছোঁ। কিন্তু নন্দিনী অহাৰ সুযোগ পাই তুমি বাৰে বাৰে আকৌ ঘৰলৈ যোৱাৰ কথা উলিয়াইছা ন? মই যে তোমাক বাৰে বাৰে মানা কৰিছো তুমি নামানা ন? মই দুখ পাইছো, চাওঁ মই ঘৰলৈ যাব বিচৰা নাই, নন্দিনীয়েহে কৈছে। আৰু নন্দিনীয়ে ক'লেও মই তোমাক ঘৰলৈ যাবলৈ কোনো পক্ষে নিদিওঁ। জানো, আৰু মই যাবও বিচৰা নাই। সেয়া আপুনি কেৱল মানা কৰাৰ কাৰণে নহয়, মই নিজেও যাব বিচৰা নাই। কাৰণ মাৰ সন্মুখত মই বেছি দেৰি এনেকৈ অভিনয় কৰি থাকিব নোৱাৰোঁ। কি হ'ল, নাচা আকৌ? বন্ধ কৰি দিলা যে। মই মানে, আচ্ছা নন্দিনী, তোমাৰ বাইৰাই যে ইমান ধুনীয়া নাচে কথাটো গমেই পোৱা নাছে। আপুনি মানে মনে মনে বায়ে নচা চাই আছিলে? সেইবিলাক বাদ দিয়া, তুমি কেতিয়া আহিলা? মানে একো খবৰ নিদিলা যে। ছাৰপ্ৰাইজ দিম বুলি আহিলোঁ, বেয়া পাইছে নেকি? বেয়া কিয় পাম,
তথাপিও আগতীয়াকৈ ক'লে ষ্টেচনলৈ গৈ লৈ আহিব পাৰিলোহেঁতেন। অহাত একো অসুবিধা হোৱা নাইতো? নাই নাই, একো অসুবিধা হোৱা নাই। মই ভাবিছোঁ এইবাৰ বাক আমাৰ ঘৰলৈ লৈ যাম। বিয়াৰ পিছত বছৰে হ'ল তাই আমাৰ ঘৰলৈ নোযোৱা। গতিকে আপুনি যাতে এবাৰ বাক নিবলৈ পাৰ্মিশ্যন দিয়ে। নন্দিনী অহাৰ সুযোগ পাই তুমি বাৰে বাৰে আকৌ ঘৰলৈ যোৱাৰ কথা উলিয়াইছা ন? মই যে তোমাক বাৰে বাৰে মানা কৰিছোঁ, তুমি নামানা ন? মই দুখ পাইছোঁ চাওঁ, মই ঘৰলৈ যাব বিচৰা নাই, নন্দিনীয়েহে কৈছে। আৰু নন্দিনীয়ে ক'লেও মই তোমাক ঘৰলৈ যাবলৈ কোনো পক্ষেই নিদিওঁ। জানো, আৰু মই যাবও বিচৰা নাই। সেয়া আপুনি কেৱল মানা কৰাৰ কাৰণে নহয়, মই নিজেও যাব বিচৰা নাই। কাৰণ মাৰ সন্মুখত মই বেছি দেৰি এনেকৈ অভিনয় কৰি থাকিব নোৱাৰোঁ। মায়ে মোক বাৰে বাৰে প্ৰশ্ন কৰে যে তই সুখী নে, আৰু মই উত্তৰ দিওঁ, অঁ মা, মই সুখী। মই আৰু কিমান মিছা মাতিম মাক? ফোনত মিছা মাতি থাকিবলৈ সহজ, কিন্তু মাৰ চকুত চকুত হৈ মই মিছা মাতিব নোৱাৰোঁ। মোৰ বৰ কষ্ট হয়, সেইকাৰণে মই থিৰাং কৰি লৈছোঁ যে মই আৰু ঘৰলৈ নাযাওঁ। নন্দিনী আহ, তোক গেষ্ট ৰুমটো দেখাই দিওঁ। নালাগে নন্দিনী, ইয়াতে হওক। থেংক ইউ ভিন্দ। ইমান দিনৰ পিছত থাকিবলৈ আহিছে তাকো প্ৰথমবাৰৰ বাবে। তোমালোক দুজনী একেলগে থাকা, মই গেষ্ট ৰুমত আছো। বা, তই কিন্তু বহুত লাকি দেই, শাহুমা যিয়ে নহওক ভিন্দেও কিন্তু বিৰাট ভাল মানুহ। কি হ'ল বা? নাই, একো হোৱা নাই। বা, মোৰ যে আজি কিমান ভাল লাগি আছে, আজি আমি একেলগে শুব পাম, কিমান কথা পাতিম ন? বুকুৰ সিমনাত উশাহে জিৰাব, জীৱনৰে সুৰ গুঠি গুঠি।